আপোনাৰ কম্পিউটাৰত MS অফিচ ৱৰ্ড এপ্লিকেশ্যনত টেবুল মানিপুলেট কৰাৰ বিভিন্ন অপচনবোৰৰ বিষয়ে ভিডিঅ'টোত আলোচনা কৰিম। টেবুল মানিপুলেশ্যন কৰাৰ ভিতৰত এখন টেবুল ইনচাৰ্ট কৰা, টেবুলৰ চেলবোৰৰ হাইট আৰু ৱেইট সলনি কৰা, চেলবোৰৰ টেক্সট এলাইন কৰা, ৰ' আৰু কলম ইনচাৰ্ট আৰু ডিলিট কৰা, বৰ্ডাৰ আৰু শ্বেডিং কৰা আদি অন্তৰ্ভুক্ত থাকে। টেবুল এখন ডকুমেণ্টৰ যিকোনো এৰিয়াত ইনচাৰ্ট কৰিব পাৰে। সহজ উপায়ত দীঘলীয়া লিষ্টক এৰেঞ্জ কৰাত টেবুল এখনে সহায় কৰে। টেবুল এখন ইনচাৰ্ট কৰিবলৈ ইনচাৰ্ট মেনুৰ টেবুল আইকনত ক্লিক কৰক। চেল চিলেক্ট কৰি বা ৰ' আৰু কলমৰ সংখ্যা নিৰ্ধাৰণ কৰি অথবা ড্ৰ কৰিও টেবুল এখন ইনচাৰ্ট কৰিব পাৰি। টেবুল এখন যিকোনো সাইজতে ইনচাৰ্ট হ'ব আৰু আপুনি টেবুলখন মানিপুলেট কৰিব পাৰে। নমস্কাৰ, মই ৰাজু দাস, এই MS চেনেলটোৰ প্ৰতিষ্ঠাপক। এই ভিডিঅ'টোত MS ৱৰ্ডৰ বিভিন্ন বিষয়বোৰ আলোচনা কৰিম। বিষয়বোৰ ভালদৰে জানিবৰ বাবে ভিডিঅ'টো শেষলৈকে চাওক। যদি ভিডিঅ'টো চাই ভাল পায় তেন্তে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে চেনেলটো ছাবস্ক্ৰাইব কৰক। আপুনি যদি MS ৱৰ্ডৰ প্ৰথম দুটা ভিডিঅ' চোৱা নাই, ওপৰৰ আই বুটামটোত ক্লিক কৰি চাব পাৰে। আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। টেবুল ইনচাৰ্ট কৰোঁতে ৰ' কলমবোৰৰ হাইট আৰু ৱেইট সমান চাইজৰ হ'ব। আহক কম সময়ত মই টেবুলখনৰ চেলবোৰ টাইপ কৰি ফিল কৰোঁ। যদি মই কলম বা ৰ'বোৰৰ হাইট আৰু ৱেইটৰ চাইজ সলনি কৰিব বিচাৰোঁ, বিভিন্ন প্ৰকাৰে কৰিব পাৰোঁ। চিলেক্ট লাইনটো ড্ৰেগ কৰোঁ, অন্য এটা লাইন কৰি চাওঁ। ৰুলাৰত ড্ৰেগ কৰি কৰিব পাৰোঁ। টেবুল লেআউট মেনুৰ চেল চাইজত হাইট আৰু ৱেইট ইনক্ৰিজ বা ডিক্ৰিজ কৰি চাইজ সলনি কৰিব পাৰোঁ। টেবুলৰ টেক্সট এলাইন কৰিবলৈ চেলবোৰ চিলেক্ট কৰোঁ। টেবুল লেআউট মেনুত ক্লিক কৰি এলাইনমেণ্টৰ অধীনত এলাইনমেণ্ট আইকন লেফ্ট বা ৰাইট বা চেণ্টাৰ চিলেক্ট কৰি টেক্সট এলাইন কৰিব পাৰোঁ। টেবুলত কলম আৰু ৰ' ইনচাৰ্ট কৰিবলৈ যি ঠাইত ইনচাৰ্ট কৰিম তাৰ আগত বা পাছত কাৰ্চাৰটো ৰাখোঁ। মাউছ বুটামক ৰাইট ক্লিক কৰি ইনচাৰ্ট কলম আৰু ৰ' ক্লিক কৰি কৰিব পাৰোঁ। ডিলিট চেলত ক্লিক কৰি চেল, ৰ' কলম আদি ডিলিট কৰিব পাৰোঁ। যদি টেবুলখনত এই চেলটোৰ সোঁফালে কলম এটা ইনচাৰ্ট কৰিব বিচাৰোঁ, তেতিয়া মাউছত ৰাইট ক্লিক কৰি ইনচাৰ্ট কলম টু ৰাইট অপশ্যনটোত চিলেক্ট কৰি কলম এটা ইনচাৰ্ট কৰিব পাৰোঁ। যদি টেবুলখনত এই চেলটোৰ ওপৰত ৰ' এটা ইনচাৰ্ট কৰিব বিচাৰোঁ, তেতিয়া মাউছ বুটামত ৰাইট ক্লিক কৰি ইনচাৰ্ট ৰ' এবভ অপশ্যনটোত চিলেক্ট কৰি ৰ' এটা ইনচাৰ্ট কৰিব পাৰোঁ। এইদৰে কলমৰ বাওঁফালে বা ৰ'ৰ তলত এটা বা তাতোধিক ৰ' আৰু কলম ইনচাৰ্ট কৰিব পাৰোঁ। যদি টেবুলখনত নিৰ্দিষ্ট চেল বা কলম বা ৰ' ডিলিট কৰিব বিচাৰোঁ, সেই চেলটোক চিলেক্ট কৰি ৰাইট ক্লিক কৰি ডিলিট চেলত চিলেক্ট কৰি চেল বা কলম বা ৰ' ডিলিট কৰিব পাৰোঁ। অন্য এটা প্ৰকাৰে কৰিবলৈ টেবুল লেআউট মেনুত চিলেক্ট কৰি ডিলিট অপশ্যনটোত ক্লিক কৰি নিৰ্দিষ্ট চেল বা কলম বা ৰ' বা টেবুল ডিলিট কৰিব পাৰোঁ। বৰ্ডাৰ আৰু শ্বেডিং কৰি চেলবোৰ সজাই তুলিব পাৰোঁ। ডিজাইন মেনুত ক্লিক কৰি শ্বেডিং বা বৰ্ডাৰক চিলেক্ট কৰি ইয়াক ব্যৱহাৰ কৰিব পাৰোঁ। শ্বেডিং কৰিবলগীয়া চেলবোৰ চিলেক্ট কৰি শ্বেডিং অপশ্যনটোত ক্লিক কৰি কালাৰ চিলেক্ট কৰি চেলটো ফিল কৰিব পাৰোঁ। বৰ্ডাৰ অপশ্যনত ক্লিক কৰি বুটম টপ লেফ্ট ৰাইট বৰ্ডাৰ এড বা ৰিমুভ কৰিব পাৰোঁ। কাষতে থকা লাইন ষ্টাইল অপশ্যনটো ব্যৱহাৰ কৰি বিভিন্ন ষ্টাইল কৰিব পাৰোঁ। লাইন ৱেইট অপশ্যন ব্যৱহাৰ কৰি ৱেইট চাইজ সলনি কৰিব পাৰোঁ। লগতে টেবুল ষ্টাইল অপশ্যন ব্যৱহাৰ কৰি বিভিন্ন ষ্টাইলত টেবুলখন সলনি কৰিব পাৰোঁ। এইদৰে টেবুল মানিপুলেশ্যন কৰা বিভিন্ন অপশ্যনবোৰ ব্যৱহাৰ কৰিব পাৰোঁ। আপুনি নিশ্চয় টেবুল ক্ৰিয়েট আৰু মানিপুলেট কৰাত কোনো অসুবিধা নাপাব। যদি ভিডিঅ'টো চাই ভাল পাইছে, এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰক। পিছৰ ভিডিঅ'টোত স্প্ৰেডশ্বীট ব্যৱহাৰ কৰাৰ বিভিন্ন বিষয়বোৰ আলোচনা কৰিম। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ। পুনৰ নতুন ভিডিঅ' এটাৰ সৈতে লগ পাম।